ভাপত দিয়া পিঠাৰ অন্য এটা ৰেচিপি আজি আকৌ শ্বেয়াৰ কৰিছোঁ। এই পিঠাবিধ অকণমান বেলেগ ধৰণে বনাইছোঁ আৰু এইবিধ পিঠা বনাবৰ কাৰণে আপোনালোকক খুব বেছি 20 মিনিটহে সময় লাগে। এনেকৈ বনাই আপোনালোকে ঘৰলৈ আলহী আহিলে আলহীকো বনাই খুৱাব পাৰিব আৰু সন্ধিয়া বা আবেলি চাহৰ লগত খাওঁ বুলিও 20 মিনিটৰ ভিতৰতে এইখিনি পিঠা ৰেডি কৰিব পাৰিব। ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব। এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। আজি ভাপত দিয়া পিঠাখিনি বনাবৰ কাৰণে ইয়াতে মই চুজিহে ব্যৱহাৰ কৰিছোঁ, পিঠাগুড়ি ব্যৱহাৰ কৰা নাই। চুজিৰে বনালেও পিঠাকেইটা খুব কোমল আৰু টেষ্টি হয়। ইয়াতে মই এবাটি চুজি লৈছোঁ আৰু এবাটি চুজিৰ কাৰণে ইয়াতে এগিলাচ গৰম গাখীৰ লৈছোঁ। গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু চুজিখিনি যেতিয়া আমি গাখীৰৰ সৈতে সানো তেতিয়াহে এইবিধ পিঠাৰ আচল টেষ্টটো পাব। এতিয়া এই গোটেই প্ৰচেছটো কৰোঁতে আমাক মাত্ৰ 10 মিনিট সময় লাগিব আৰু বনাবলৈও পিঠাখিনি 10 মিনিটেই চাফিচিয়েণ্ট। গোটেইখিনি ভালকৈ মিক্স কৰি এতিয়া এইখিনি 10 মিনিটৰ কাৰণে ৰাখি দিছোঁ। ভাপত দিবৰ কাৰণে ইয়াতে মই ষ্টীলৰ বাতিয়ে লৈছোঁ। একেবাৰে যিটো সৰু চাইজৰ বাতিকেইটা ইউজ কৰিছোঁ। ষ্টীলৰ ডাঙৰ টিফিন বক্স ল'ব পাৰে বা এনেকুৱা কেক টিন ল'ব পাৰে। যদি কেক টিনৰো ব্যৱস্থা নাথাকে তেতিয়া ষ্টীলৰ কাঁহীটো সকলোৰে ঘৰত থাকেই, ষ্টীলৰ কাঁহীও ল'ব পাৰে। এতিয়া মই অকণমান ঘি লৈ গোটেই বাতিকেইটাত খুব ভালদৰে লগাই লৈছোঁ। অকণমান যদি ডাঙৰ চাইজৰ ষ্টীলৰ টিফিন বক্স বা কেক টিনত বনায় তেতিয়া 12 মিনিটমান সময় লাগি যায়। আৰু এতিয়া মই ইয়াতে এবাটি চুজিৰ কাৰণে আধা বাটি গুড় লৈছোঁ। 2 চামুচমান ইয়াতে পানী দি গুড়খিনি ভালকৈ গলিবলৈ দিছোঁ। গুড়ৰ সলনি ইয়াতে আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে। যদি চেনি ব্যৱহাৰ কৰে তেতিয়া আকৌ এনেকৈ গলাই ল'ব নালাগে। চুজিৰ সৈতে চেনিখিনি ভালকৈ মিক্স কৰি গৰম গাখীৰত দি 10 মিনিটৰ কাৰণে ৰাখি দিলেই হ'ব। গুড়খিনি অকণো পগাই লোৱা নাই, জাষ্ট গলাইহে ল'লোঁ। আৰু এতিয়া গেছটো অফ কৰি যিখিনি আমি চুজি ঢাকি ৰাখিছিলোঁ সেইখিনিত গৰমে গৰমে গোটেই গুড়ৰ পানীখিনি দি ল'লোঁ। এনেকৈ চেকনিখনেৰে চেকি দিছোঁ, গুড়ত লেতেৰা থাকিব পাৰে। এতিয়া গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াৰ কাৰণে আমাক যিটো বেটাৰ লাগিব, বেটাৰটো বহুত বেছি ডাঠ বা বহুত বেছি পাতলা কৰিব নালাগে, মিডিয়াম কনচিষ্টেঞ্চিৰ হ'ব লাগিব থিকনেছটো। এতিয়া গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ আৰু আমাৰ এই বেটাৰটো লগে লগে ৰেডি হৈয়ে গৈছে। এতিয়া আপোনালোকে এইখিনি এনেকৈও বনাব পাৰে, কিন্তু ইয়াতে মই অকণমান নাৰিকল দিম। পিঠাত নাৰিকল দিলে ইয়াৰ টেষ্টটো খুব ভাল লাগে। ইয়াতে মই আধা ফাল নাৰিকল ৰাতিয়েই মই খুব ধুনীয়াকৈ এইখিনি মিক্সিতে ৰুকি ৰাখিছিলোঁ। এতিয়া ইয়াতে মই নাৰিকলখিনি দি ল'লোঁ। আৰু ফ্ৰেছ নাৰিকল নাথাকিলে ইয়াতে শুকান নাৰিকলৰ গুড়ি সেইটোও ব্যৱহাৰ কৰিব পাৰে, নহ'লে অকণমান ডাব নাৰিকল ৰুকি লৈ তেনেকৈও দিব পাৰে। ইয়াতে গোন্ধৰ কাৰণে আপোনালোকে ইলাচিৰ গুড়ি দিব পাৰে, কিন্তু মই ইয়াতে ইলাচিৰ গুড়ি ব্যৱহাৰ কৰা নাই। এনেকৈয়ে গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া ইয়াতে মই আধা চামুচ সৰু চামুচেৰে বেকিং পাউডাৰ ব্যৱহাৰ কৰিছোঁ। বেকিং পাউডাৰ দিয়াটো সম্পূৰ্ণ অপচনেল হয়। যদি আপোনালোকে পিঠাখিনি লগে লগেই খায় তেতিয়া ইয়াতে কোনো বেকিং পাউডাৰ বা বেকিং ছ'ডা ব্যৱহাৰ কৰিব নালাগে। মই পিঠাখিনি ৰাতিপুৱাই বনাইছিলোঁ, কিন্তু আবেলিহে খাবৰ কাৰণে বনাইছিলোঁ, গতিকে মই তাতে অকণমান সেইকাৰণে বেকিং পাউডাৰ দিলোঁ। তেতিয়া পিঠাখিনি আবেলিলৈকে খুব কোমল হৈ আছিলে। আৰু যদি বেকিং পাউডাৰৰ সলনি ছ'ডা দিয়ে তেতিয়া আধা চামুচৰো আধা দিব। পিঠাখিনি ভাপত দিবৰ কাৰণে চচপেন এটাত অলপমান পানী গৰম হ'বলৈ উঠাই দিছোঁ। যিকোনো ধৰণৰ কেৰাহী, প্ৰেছাৰ কুকাৰ, ইডলি ষ্টেণ্ড সকলোতে বনাব পাৰে। এতিয়া ইয়াত অলপ অলপকৈ বেটাৰখিনি দি লৈছোঁ। বাতিকেইটাত বেটাৰখিনি দি লোৱাৰ পিছত ওপৰত অলপমান ৰুকি লোৱা নাৰিকল, গুড় আৰু আধা ফালকৈ কাজু দিলোঁ। আৰু যিখিনি বেটাৰ ৰৈ গ'ল সেইখিনি মই কেক টিনটোতে ভাপত দি ল'ম। পানীখিনি ভালকৈ গৰম হোৱাত এনেকুৱা ফুটা ফুটা থকা এখন খৰাহী বহাই দিছোঁ আৰু ইয়াতে বাতিকেইটা বহাই গেছৰ ফ্লেমটো মিডিয়াম কৰিছোঁ। 10 মিনিটত এইকেইটা ৰেডি হৈ যাব। আৰু আনফালে কেৰাহীখনত অলপমান পানী গৰম কৰি ল'লোঁ। পানী আমি বহুত বেছি দিব নালাগে। এতিয়া এডাল ওখ ষ্টেণ্ড বা বাতি বহাই এনেকৈ আকৌ এইটো 12 মিনিটৰ কাৰণে ভাপত দিছোঁ। এতিয়া মই 10 মিনিটৰ পিছত চেক কৰিছোঁ। পিঠাকেইটা যেতিয়া ভাপত দিয়াৰ পিছত আপোনালোকে খুব ভালদৰে চালে ধৰিব পাৰিব, ছাইডবোৰ এৰাই আহে। তেনেকৈয়ে পিঠাকেইটা
হৈছে বুলি ধৰিব পাৰিব তথাপিও এনেকুৱা এডাল হলা বা এখন চুৰি ভৰাই চেক কৰি চাব মাজত যদি অলপো কেঁচা বেটাৰ লাগি নাহে তেতিয়া পিঠাকেইটা হৈছে বুলি গম পাব এইকেইটা মোৰ পিঠা ৰেডি হৈ গৈছে সম্পূৰ্ণ 10 মিনিট লাগিলে আৰু যিটো আমি কেক টিনত আমি ভাপত দিছিলোঁ কেৰাহীত সেইটো 12 মিনিট সময় লাগিলে এতিয়া মই গেছটো অফ কৰি গোটেই পিঠাখিনি নমাই ললোঁ আৰু বহুত বেছি এখিনি ঠাণ্ডা হ'বলৈ দিয়া নাই গৰমে গৰমেই বাটিৰ পৰা উলিয়াই ললোঁ পিঠাকেইটা আমি যদিও চুজিৰে বনাইছোঁ তথাপিও আপুনি নোকোৱালৈকে ধৰিব নোৱাৰিব যে এইবিধ পিঠা চুজিৰে বনাইছোঁ খুব টেষ্টি হৈছে আৰু ইয়াত গুড় দিয়াৰ কাৰণে বিশেষকৈ বেছি টেষ্টি হৈছে ট্ৰাই কৰি চাব আগতে যদি আপোনালোকে এনেকৈ চুজিৰে ভাপত দিয়া পিঠা বনোৱা নাই পিঠাৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এনেকুৱা ধৰণৰ নতুন নতুন আৰু সহজ ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে মোৰ ইউটিউব চেনেলটোত আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব ৰেচিপিটো যদি আপোনালোকে ভাল পাইছে এটা লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰিব পাৰিব এতিয়া মই এটা পিঠা আপোনালোকক ফালি দেখুৱাইছোঁ খুব কোমল আৰু টেষ্টি হৈছে ট্ৰাই কৰি চাব এনেকৈ